এই অৱশ্যে আমাৰ নতুনকে দোকানবিলাক মানে গাঁৱতে গাঁৱত আহিছে। দোকানবিলাক মানে বজাৰতো যাব নোৱাৰে এতিয়া কোৱাৰেণ্টাইন জ'ন জ'ন হৈছে আমাৰ এৰিয়াটো। এতিয়া ইয়াতে গোটেই দোকানবিলাক হৈ গ'ল, সৰু গাঁৱত মানে সৰু দোকানবিলাকে মানে এতিয়া ষ্টাৰ্ট হৈছে। ইয়াত নতুনকৈ বনোৱা যোৱাকালি আজি আজিহে ইনগ্ৰেশ্যন হৈছে। এতিয়া হৈছে ইফালে গোটেই কি লাগে মানে ইয়াতে পাই আছে। এতিয়া আমি যাওঁ এতিয়া ইফালে কিবালৈকে ব্ৰইলাৰ ব্ৰইলাৰবিলাক দোকান দি আছে ইয়াতে, চাওঁ কি কি আছে। অঁ এইটো লোকেল মুৰ্গী হয়, ব্ৰইলাৰ হৈছে ব্ৰইলাৰ মালিক ব্ৰইলাৰ আছে, চব আছে নেকি? খানকে না তো ৰাতিপুৱা কাম কৰি আছে না। লকডাউনৰ পিছত আমাৰ মানে গাঁৱৰ দোকানবিলাক বাঢ়ি গৈছে বেছিকে। সেয়া হৈছে মেনেজাৰ বাজাৰৰ কুমতি মানে বাখৰীপাৰা এৰিয়াৰ। এইটো হৈছে আমাৰ গাঁও, এইফালে যাব পাৰে ওদালগুৰি এইফালে, আৰু এইফালে যাওঁ ওলাব পাৰে এইফালেও মানে ভিতৰৰ ভিতৰত জেগালৈকে যাব পাৰে। ইয়াৰ মালিক আৰু ব্ৰইলাৰৰ এইটো হৈছে চাহ গোটাই গাঁৱতে মানে বজাৰ হৈ গৈছে, মানে চব্জি কি লাগে মাছ শুকান মাছ মালিকবিলাক ব্ৰইলাৰৰ। সেয়া আমাৰ গাঁৱতে মানে কণ্টেইনমেণ্ট জ'ন হৈছে আমাৰ এৰিয়াটো গোটাই। এতিয়া আমি কি কৰিম আৰু, এতিয়া গাঁৱৰ কণ্টেইনমেণ্ট জ'ন ভিতৰতে আমি আছোঁ। এতিয়া অলপমান যাওঁ